হয় এই মুহূৰ্তত সমাগত লোকসভা নিৰ্বাচন আৰু সমাগত লোকসভা নিৰ্বাচনক লৈ দেখা গৈছে প্ৰতিটো দলে ইতিমধ্যে কুচকাৱাজ আৰম্ভ কৰিছে সমান্তৰালকৈ আজি যিহেতু মই মুলুকগাঁৱত উপস্থিত আছোঁ আৰু চাবুৱাৰ যিহেতু মুলুক গাঁৱত আহি এই মুহূৰ্তত যিটো বিৰোধী ঐত্য মঞ্চৰ যি প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ আহি উপস্থিত হৈছে বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ ঘৰত আহি উপস্থিত হৈছে তেওঁ ভোট বিচৰা দেখা পোৱা গৈছে যিহেতু ঘৰত সৰ্বানন্দ সোণোৱালৰ জ্যেষ্ঠ ভাতৃ উপস্থিত আছে তেখেতৰ পৰা ভোট বিচাৰিছে আৰু এই মুহূৰ্তত যিহেতু তেওঁৰ ঘৰত উপস্থিত আছে জ্যেষ্ঠ ভাতৃৰ পৰা কিছু কথা জানিব যত্ন কৰিম এই মুহূৰ্তত ৰাইজৰ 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 ৰাজনীতিক সকলো ঘৰতে আহিব সকলোৰে পৰামৰ্শত দিয়া পৰামৰ্শ ল'ব আৰু আশীৰ্বাদ বিচাৰটো আমি যেনেকৈ আহিছে তেনেকৈ তেওঁক আশীৰ্বাদ কৰিছোঁ জয়যুক্ত হওক ৰাইজৰ মন কোনো কেনিব নোৱাৰে যাৰ ভাগ্য তেওঁ ৰাজনীতিক যেনেকৈ আশা কৰিছে তেওঁ শুভ হওক ইমান নিশ্চয়কৈ যিহেতু বৰ্তমান যিটো সৰ্বানন্দ সোণোৱালৰ যি মুলুগাঁৱৰ বাসগৃহত আমি বৰ্তমান উপস্থিত আছোঁ আৰু ইয়াত যে দেখা গৈছে যিটো বিৰোধী বিৰোধী ঐত ঔকঞ্চৰ যি প্ৰাৰ্থী আছোঁ ৰঞ্জিত গগৈ আহি উপস্থিত হৈছে আৰু তেখেতে আচলতে যি সৰ্বানন্দ সোণোৱালৰ যি জ্যেষ্ঠ ভাতৃ আচলতে তেখেতক বৌক লগ কৰি ঘৰৰ যিসকল সদস্য আছে সকলোকে লগ কৰি দেখা গৈছে তেওঁ ভোট বিচৰা এটা দৃশ্য পৰিলক্ষিত হৈছে আৰু আমি দেখুৱাইছোঁ নিউজ এইট এক্সক্লুজিভ ইতিমধ্যে আমি আহি তেখেতৰ যিটো বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ ঘৰত উপস্থিত হৈ আছোঁ আৰু তেওঁ যিহেতু বিভিন্ন দেখা গৈছে লোক আহি ঘৰৰ বাসগৃহ আহি উপস্থিত হৈছে যি গাঁওবাসী উপস্থিত হৈছে মুলুগ গাঁৱৰ ফালৰ পৰা আৰু এই মুহূৰ্তত যিহেতু লুৰিণজ্যোতি গগৈ সেই উপস্থিত হৈ যিহেতু ভোট বেচাৰা যি দৃশ্য আমি দেখাবলৈ যত্ন কৰিছোঁ আমাৰ লগত যিহেতু লুৰিণজ্যোতি গগৈ উপস্থিত আছে উপস্থিত আছে আমি তেওঁৰ পৰাও কিছু কথা জানিবলৈ যত্ন কৰিম যিটো আমি মুলুগৈত আহি আমি উপস্থিত হৈছোঁ আৰু আমি তেওঁ যিটো ওচৰতে আছে আমি তেওঁৰ পৰা কিছু কথা জানিবলৈ এই মুহূৰ্তত যত্ন কৰিম একে মাতৃ সন্তান হয় সেইটোতো মই আগতেও কৈ আহিছোঁ কিন্তু এতিয়া সময়ৰ যিটো বিড়ম্বনা সময় আৰু আদৰ্শগত প্ৰশ্ন তাততো যুঁজ দিবই লাগিব গতিকে আমিও সেইকাৰণে অতি যোগাত্মক চিন্তাৰে আমি ইছ্যু বেচ ডিবেট কৰিছোঁ আৰু গোটেই মূল্যবোধৰ ৰাজনীতিৰ পৰিৱেশটো আমি বৰ্তাই ৰাখিছোঁ গতিকে মই আশা ৰাখিছোঁ জনতাই ৰায় দিব আৰু জনতাৰ সংকটৰ সময়ত আমি সদায় যাতে তেওঁলোকৰ ওচৰত থিয় দিব পাৰোঁ তেওঁলোকৰ হৈ যুঁজিব পাৰোঁ সংগ্ৰাম কৰিব পাৰোঁ এই এপিলটো এই কথাটো বাৰে বাৰে মানুহৰ আগত কৈ আহিছোঁ আৰু মই কৌৰৱ পাণ্ডৱৰ বিষয়ালৈ যাব খোজা নাই সদৌ অসম ছাত্ৰ সন্থাৰ আমি সকলো সন্তান একে মাতৃ কিন্তু এতিয়া আদৰ্শগত পাৰ্থক্য আছে পাৰ্থক্য থাকিলে ডিবেইটটো সেইটো লেভেলত বিতৰ্ক বা সুস্থ গণতান্ত্ৰিক যিটো যুক্তি যুক্তিৰ তৰ্ক সেইটো দিশ নিশ্চয় থাকিব আৰু তাৰপিছত মানুহে সিদ্ধান্ত ল'ব গতিকে কি পালে কি হেৰুৱালে কি আমাৰ জাতীয় প্ৰশ্নবোৰ সমাধান সূত্ৰ আহিল নে নাই হোৱা অমীমাংসিত হৈ থাকিল নেকি এই গোটেই কথা বতৰাবোৰ এটা স সুস্থ শক্তিশালী বিতৰ্ক হোৱা দৰকাৰ যাতে গণতন্ত্ৰৰ ভৱিষ্যতটো শক্তিশালী আৰু সৰ্বাংগ সুন্দৰ হয় মূল প্ৰতিদ্বন্দ্বীঘৰত আহিছে পৰিয়ালে কি কৰে সকলোৱে আশীৰ্বাদ প্ৰদান কৰিছে আৰু যাতে এই যুঁজত জয়লাভ কৰিব পাৰোঁ আৰু যাতে অসমৰ পৰৱৰ্তী দিনসমূহতো যাতে জাতিটোৰ প্ৰতি যাতে দায়বদ্ধতা থাকে জাতীয় সেৱক হিচাপে দেশৰ মাতৃৰ কাৰণে সেৱা আগবঢ়াব পাৰোঁ নিজৰ আদৰ্শ যাতে যাতে কোনো কাৰণতে বিচলিত নহওঁ আদৰ্শৰ পৰা সেই সেই তাকে লৈ তেওঁলোকে সকলোৱে আশীৰ্বাদ প্ৰদান কৰিছে বিশ্লেষণ কৰিলে এইটো মই ভাবোঁ যে অসমৰ ৰাজনৈতিক ইতিহাসত এটা গুৰুত্বপূৰ্ণ দিন আমি মূল্যবোধৰ ৰাজনীতিৰ পৰিৱেশ বঢ়িব খুজিছো গুণগত ৰাজনীতিৰ কথা আমি আগৰ পৰা কৈ থাকোঁ আৰু অসমত সুস্থ শক্তিশালী জাতীয়তাবাদ প্ৰতিষ্ঠা কৰা আৰু গুণগত ৰাজনীতিৰ এটা ভেটি গঢ়ি তোলাটো আমাৰ সকলোৰে মৌলিক দায়িত্ব জাতীয় দায়িত্ব আমি সকলোৱে জানো যে অসমৰ যিটো ৰাজনৈতিক সংস্কৃতি এইটো অতি শক্তিশালী চহকী সেইকাৰণে এটা সময়ত বিমলা প্ৰসাদ চলিহাৰ জীপত খগেন বৰবৰুৱা উঠি গৈ একে সময়তে নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি নিজৰ নিজৰ বিষয়বোৰ যুক্তিৰে দাঙি ধৰিছিল আৰু মানুহৰ পৰা ভোট ল'বলৈ তেওঁলোকে চেষ্টা কৰিছিল গতিকে সেই সংস্কৃতিটো অসমত আছে থাকিব লাগিব আৰু আজিও সেইকাৰণে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ পিতৃ মাতৃ গৃহলৈ আহি তেওঁৰ আচল ঘৰলৈ আহি তেওঁৰ যিগৰাকী জ্যেষ্ঠ ভাতৃ আছে তেওঁৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে নিৰ্বাচনত জয়লাভ কৰিব পাৰোঁ আৰু আশীৰ্বাদ বিচাৰিছোঁ যাতে অসম আৰু অসমীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে মাটি ভেটি ৰক্ষা কৰিবৰ কাৰণে দেশৰ যিবোৰ জাতীয় সংকট এই সংকট নাইকিয়া কৰিবৰ কাৰণে যাতে সদায় এগৰাকী জাতীয় যোদ্ধা হৈ যাতে যুঁজি থাকিব পাৰোঁ আৰু যাতে জাতিটোৰ ভৱিষ্যত সুৰক্ষিত কৰিব পাৰোঁ জাতিৰ অধিকাৰ আজৰি আনিব পাৰোঁ তাৰ কাৰণে আশীৰ্বাদ বিচাৰিছোঁ আছিলে বিভিন্ন ঐক্য মঞ্চৰ প্ৰাৰ্থী ৰূপজ্যোতি গগৈ আমি দেখুৱালোঁ সৰ্বান্ত সোণোৱালৰ ঘৰ যিটো আহি উপস্থিত হৈছে তেখেতে সকলোৰে আশীষ লৈ ভোট বিচৰা যি দৃশ্য আমি নিউজ এইটনেল দৰ্শক দেখুৱাবলৈ চেষ্টা কৰোঁ